নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম ঘৰৰ ইলেক্ট্ৰিক ছুইচ বৰ্ডবোৰ কেনেদৰে পৰিষ্কাৰ কৰিব পাৰি। পুৰণি হোৱাৰ লগে লগে ঘৰৰ ছুইচ বৰ্ডবোৰ প্ৰায় লেতেৰা হৈ যায় আৰু দেখাত অশুৱনি হৈ পৰে। তদুপৰি এই লেতেৰা ছুইচবোৰ বিভিন্ন বীজাণুৰ বাসস্থান হয়। এই ছুইচ বৰ্ড পৰিষ্কাৰ কৰিব লোৱাৰ আগতে আমি কেইটামান সাৱধানতা ল'ব লাগিব। প্ৰথমতে ঘৰৰ মেইন MCB বা মেইন ছুইচ অফ কৰি ল'ব লাগিব। যদি ঘৰত ইনভাৰ্টাৰৰ কানেকশ্যন থাকে তেন্তে ইনভাৰ্টাৰৰ পাৱাৰ ছুইচ অফ কৰি ল'ব, কাৰণ মেইন ছুইচ বা MCBত অফ কৰিলেও ইনভাৰ্টাৰৰ পৰা কাৰেণ্ট আহি থাকিব, গতিকে ইনভাৰ্টাৰ অফ কৰি লওক। আৰু তৃতীয়তে আপুনি চেণ্ডেল বা জোতা পিন্ধি ল'ব, কাৰণ ভৰি মাটিৰ সংস্পৰ্শত নেৰাখিব। যদি ঘৰত চেণ্ডেল বা জোতা নোসোমায় বা যদি গোঁসাই ঘৰ আছে তেন্তে চেণ্ডেল নোসোমাব, গতিকে তেনে ক্ষেত্ৰত ভৰি মোচা মেটখনৰ ওপৰত থিয় হৈও চাফা কৰিব পাৰিব। এয়া চাওকচোন, আমাৰ পাকঘৰৰ ছুইচ বৰ্ডখন কিমান লেতেৰা হৈ আছে। এতিয়া আমাক লাগিব এডাল ব্ৰাছ, আৰু এই তৰল পদাৰ্থবিধ মই ইয়াতে লগোৱাই মই ছুইচ বৰ্ডখনক খহি দিম। আপোনালোকে এটা এটাকৈ ছুইচবোৰ খুহি দিব। একেলগে আটাইবোৰ দিলে লিকুইডবিধ শুকাই যাব আৰু ভালদৰে চাফা নহ'ব। এনেদৰে খুহি দি আমি চাফা কাপোৰেৰে মচি দিব লাগিব। বহুতে হয়তো ক'ব আপোনালোকক যে কলগেট লগাই খহি দিলেও চাফা হয়। কলগেট লগাই চাফা কৰা যায়, কিন্তু ছুইচবোৰ বেয়া হৈ যাব আৰু আপোনাক শ্বৰ্টো কৰিব পাৰে কেতিয়াবা। কাৰণ অকল কলগেট লগাই খহি দিলে ফেন নলাব, আৰু ফেন ওলাবলৈ হ'লে সামান্য হ'লেও পানী দিব লাগিব। এনেদৰে পানী লাগিলে ছুইচবোৰো শ্বৰ্ট কৰিব আৰু কলগেটো সোমাই যাব পাৰে ছুইচবোৰত, আৰু ছুইচবোৰ বেয়া হৈ যাব। এয়া চাওকচোন, কিমান ধুনীয়া হৈ গ'ল, কিমান পৰিষ্কাৰ হ'ল আগতকৈ। এয়া চাওক, নহয়নে বাৰু? আপোনালোকে চাগে ভাবিছে মই কিহৰে চাফা কৰিলোঁ, নহয় জানো? গতিকে অতি সহজতে ঘৰতে পাব পৰা এয়া হৈছে নেইল পলিচ ৰিমুভাৰ। ই অতি সহজতে বাষ্প হৈ শুকুৱাই যায় আৰু শ্বৰ্ট কৰাৰো চান্স নাথাকে, আৰু ই কাৰেণ্টৰ কুপৰিবাহী অৰ্থাৎ পানীৰ দৰে কাৰেণ্ট পৰিবাহী নহয়। এনেদৰে আপোনালোকেও ঘৰৰ লেতেৰা ছুইচ বৰ্ডবোৰ পৰিষ্কাৰ কৰি ল'ব আৰু মোক জনাব আপোনালোকৰ ছুইচ বৰ্ডবোৰত চাফা হৈছে নে নাই। ৰ'ব, আৰু এনেদৰে ঘৰুৱা কিছুমান টিপছ পাবৰ কাৰণে আপোনালোকে মোৰ পেজটো কিন্তু ফ'ল' কৰিবলৈ নাপাহৰিব দেই।